এই মুহূৰ্তত সকলোতকৈ ডাঙৰ বিগ ব্ৰেকিং নিউজটোৱে মুকলি হৈছে, কিন্তু আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এতিয়া এই সংবাদমেল সম্বোধন কৰি এক নতুন SOP খণ্ডৰ ৰিলিজ কৰিছে আৰু নতুন SOP ইতিমধ্যে প্ৰকাশ কৰিছে। কি কি বন্ধ থাকিব, কি কি খোলা থাকিব সকলো স্পষ্টভাৱে কৈছে। সম্পূৰ্ণ ভিডিঅ' আপোনালোকৰ বাবে আগবঢ়াবলৈ চেষ্টা কৰিম। কিন্তু প্ৰথমতে আপোনালোকক জনাই থৈছোঁ যে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইদৰে সংবাদমেল সম্বোধন কৰি কি কি নতুন SOPত বন্ধ আৰু কি কি খোলা আৰু নতুন SOPত কেতিয়ালৈকে দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান খুলিব পাৰিব, কেই সন্ধিয়া কেইটালৈকে, সম্পূৰ্ণ তথ্য ইতিমধ্যে এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাম। কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি নিজে এই কথা স্পষ্টভাৱে আপোনালোকে কোভিডৰ পৰিৱেশটো যদি চাই, আমাৰ যোৱাকালি 2300 কোভিড কেছ আছে, তাৰে 600 অকল গোলাঘাট আৰু যোৰহাট জিলাৰ পৰা আহিছে। যদি গোলাঘাট আৰু যোৰহাট জিলা আমি বাদ দিওঁ আৰু অকণমান যদি লখিমপুৰ, শিৱসাগৰ আৰু ডিব্ৰুগড় জিলাত যদি কমি যায়, তেতিয়াহ'লে বাকী অসমত কোভিড সম্পূৰ্ণ এটা ভাল বুলি নক'লেও নিয়ন্ত্ৰণাধীন বুলি আমি ক'ব পাৰোঁ। টোটেল কেছ আমাৰ 1500-1400লৈকে নামি আহিব। সেইকাৰণে অহাকালি যি SOP হ'ব, সেই SOPখনত যিসমূহ জিলাত কণ্ট্ৰল কৰিলে অসমৰ গোটেই কোভিড পৰিস্থিতিটো নিয়ন্ত্ৰণাধীন হ'ব, তাৰ ওপৰত আমি ফোকাছ কৰিম। এতিয়ালৈকে সৌভাগ্যবশতঃ যদিও আক্ৰান্ত হৈছে, তথাপিতো আপোনালোকে যদি চাই যে ৰিকভাৰী ৰেট প্ৰায় 95% পাইছেগৈ অসমত, গতিকে অলপ অলপ আশাৰ বাতৰিও আমি দেখা পাইছোঁ। ধন্যবাদ। অহাকালি আমি নতুন আলোচনা কৰিম। এতিয়া যদি আপোনালোকে কোভিডৰ পৰিৱেশটো যদি চাই, আমাৰ যোৱাকালি 2300 কোভিড কেছ আছে, তাৰে 600 অকল গোলাঘাট আৰু যোৰহাট জিলাৰ পৰা আহিছে। যদি গোলাঘাট আৰু যোৰহাট জিলা আমি বাদ দিওঁ আৰু অকণমান যদি লখিমপুৰ, শিৱসাগৰ আৰু ডিব্ৰুগড় জিলাত যদি কমি যায়, তেতিয়াহ'লে বাকী অসমত কোভিড সম্পূৰ্ণ এটা ভাল বুলি নক'লেও নিয়ন্ত্ৰণাধীন বুলি আমি ক'ব পাৰোঁ। টোটেল কেছ আমাৰ 1500-1400লৈকে নামি আহিব। সেইকাৰণে অহাকালি যি SOP হ'ব, সেই SOPখনত যিসমূহ জিলাত কণ্ট্ৰল কৰিলে অসমৰ গোটেই কোভিড পৰিস্থিতিটো নিয়ন্ত্ৰণাধীন হ'ব, তাৰ ওপৰত আমি ফোকাছ কৰিম। এতিয়ালৈকে সৌভাগ্যবশতঃ যদিও আক্ৰান্ত হৈছে, তথাপিতো আপোনালোকে যদি চাই যে ৰিকভাৰী ৰেট প্ৰায় 95% পাইছেগৈ অসমত, গতিকে অলপ অলপ আশাৰ বাতৰিও আমি দেখা পাইছোঁ। ধন্যবাদ। অহাকালি আমি নতুন SOPৰ ওপৰত আলোচনা কৰিম। এতিয়া যদি আপোনালোকে কোভিডৰ পৰিৱেশটো যদি চাই, আমাৰ যোৱাকালি 2300 কোভিড কেছ আছে, তাৰে 600 অকল গোলাঘাট আৰু যোৰহাট জিলাৰ পৰা আহিছে। যদি গোলাঘাট আৰু যোৰহাট জিলা আমি বাদ দিওঁ আৰু অকণমান যদি লখিমপুৰ, শিৱসাগৰ আৰু ডিব্ৰুগড় জিলাত যদি কমি যায়, তেতিয়াহ'লে বাকী অসমত কোভিড সম্পূৰ্ণ এটা ভাল বুলি নক'লেও নিয়ন্ত্ৰণাধীন বুলি আমি ক'ব পাৰোঁ। টোটেল কেছ আমাৰ 1500-1400লৈকে নামি আহিব। সেইকাৰণে অহাকালি যি SOP হ'ব, সেই SOPখনত যিসমূহ জিলাত কণ্ট্ৰল কৰিলে অসমৰ গোটেই কোভিড পৰিস্থিতিটো নিয়ন্ত্ৰণাধীন হ'ব, তাৰ ওপৰত আমি ফোকাছ কৰিম। আজি সন্ধিয়াৰ পাছত এই মুহূৰ্তত আন এটা বহুত ডাঙৰ গুৰুত্বপূৰ্ণ এটা ভাল খবৰ মুকলি হৈ আহিছে বিদ্যুতৰ গ্ৰাহকসকলৰ বাবে। কিয়নো এতিয়াৰ পৰা বিদ্যুতৰ প্ৰত্যেকগৰাকী গ্ৰাহকৰ ঘৰত ইতিমধ্যে 24 ঘণ্টাই পাব বিজুলী। আৰু যদি এই অফাৰ ইতিমধ্যে জাৰি কৰিছে বিদ্যুৎ মন্ত্ৰীয়ে, কিন্তু তাৰ লগতে এটা কথা স্পষ্ট কৰিছে, 24 ঘণ্টাই বিজুলী লাগে যদি আপোনালোকে বিল দিয়াটো ইতিমধ্যে সময় নিৰ্ধাৰণ কৰক আৰু যিমান দিব বিল সোনকালে পাব। আৰু বিজুলী শক্তিমন্ত্ৰী নতুন ফৰ্মুলা ইতিমধ্যে জাৰি কৰিছে। আৰু গুৱাহাটী দীঘলী পুখুৰীত মাছ ধৰিবলৈ গৈ আজি পুনৰ ৰাজ্যৰ বিদ্যুৎ গ্ৰাহকসকলৰ বিল পৰিশোধ কৰাৰ কথা সোঁৱৰাই দিলে শক্তিমন্ত্ৰী বিমল বৰাই। আৰু এই বিল পৰিশোধ ইতিমধ্যে কৰা সোঁৱৰে কয় যে মন্ত্ৰী বিমল বৰাই কৈছে যে 24 ঘণ্টাই যদি বিদ্যুৎ যোগান পাবলৈ হ'লে গ্ৰাহকসকলে 100% বিল পৰিশোধ কৰিব লাগিব, আৰু যদি বিল পৰিশোধ কৰিব সিমানেহে ৰাইজে বিদ্যুতৰ যোগান লাভ কৰিব বুলিও মন্ত্ৰীগৰাকীয়ে ইতিমধ্যে স্পষ্টভাৱে কৈছে। কিয়নো এইখিনিতে এটা কথা স্পষ্ট হৈ পৰিছে যে আপুনি বিল কিমান দিছে তাৰ ওপৰত নিৰ্ভৰ কৰি আপোনাৰ ইতিমধ্যে কাৰেণ্ট 24 ঘণ্টা থাকিবনে 16 ঘণ্টা থাকিব সকলো নিৰ্ধাৰণ কৰি। আৰু ইয়াত কৈছে তেওঁ আৰু কয় যে কালিৰ দিনটোত অসমত 47% লোকে বিল আদায় দিছে, গতিকে 47% বিদ্যুতে লাভ কৰিব ৰাইজে।
আৰু তেওঁ লগতে কয় যে চৰকাৰী বহু বিভাগে এতিয়াও বিদ্যুৎ বিল পৰিশোধ কৰিবলৈ বাকী আছে। আৰু এই চৰকাৰী বিভাগৰ বিষয়া কৰ্মচাৰীসকলে মানসিকতা সলনি কৰিলেহে বিদ্যুৎ বিভাগৰ পৰিৱৰ্তন হ'ব বুলিও মন্ত্ৰী বিমল বৰাই মন্তব্য কৰিছে। আৰু অসমত বিদ্যুৎ বিভাগক লৈ প্ৰচুৰ সম্ভাৱনা আছে বুলি উল্লেখ কৰি সকলোকে সময়তে ইতিমধ্যে বিদ্যুতৰ বিল আদায় দিবলৈ তেওঁ আহ্বান জনায়। আৰু উল্লেখযোগ্য যে জুন মাহত 501 কোটি টকা বিদ্যুতৰ বিল সংগ্ৰহ কৰি এক প্ৰকাৰ বিভাগে অভিলেখ ৰচিছে। ইয়াৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ আন এটাই বহুতে ডাঙৰ খবৰ এটা মুকলি হৈ আহিছে। কিয়নো ৰাজ্যত ইতিমধ্যে আজিৰ পৰা নতুন SOP লাগু হৈছে আৰু এই SOPত বহুতো নীতি নিয়ম সাল সলনি কৰিছে। কিন্তু এতিয়াও আন্তঃজিলা যাতায়ত বন্ধ হৈ আছে, কিন্তু তাৰ মাজতে অজুৱাত দেখুৱা বহুতো আৰু মুঠতে জাপ ভাঙিব খুজিছে বহুতো লোকে আন্তঃজিলা যাতায়াতৰ অন্তখন। আৰু কিন্তু আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত ইতিমধ্যে পুনৰ কঠোৰ হোৱা দেখা গৈছে আৰক্ষী আৰু লগতে আৰক্ষীৰ লগতে প্ৰশাসনে নতুন নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে। আৰু হাফ লকডাউন হ্ৰাস পোৱা নাই কোভিড পৰিস্থিতি আৰু আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত পুনৰ কঠোৰ হৈছে আৰু আৰক্ষী প্ৰশাসন। আৰু অসম আৰক্ষীৰ 4 জিলাৰ ভিতৰত নলবাৰী জিলাটো সংক্ৰমণ অধিক হোৱাৰ বাবে নৰিয়া নলবাৰী সীমান্ত কঠোৰ হৈছে আৰক্ষী প্ৰশাসন। আৰু সেয়েহে নলবাৰী জিলাৰ পৰা ৰঙিয়ালৈ আহিব বিচৰা প্ৰতিখন বাহনৰ ৰঙিয়া উদ্যানত তন্নতন্নকৈ পৰীক্ষা কৰা হৈছিল আৰু নিয়ম ভংগকাৰী কৰা গাড়ীসমূহক পুনৰ নলবাৰীলৈ ইতিমধ্যে ঘূৰাই পঠিয়াছে দিয়ে আৰক্ষীয়ে। আৰু নলবাৰীৰ পৰা কামৰূপলৈ জিলালৈ কিছুমান গাড়ী বিভিন্ন অজুৱাত দেখুৱাই আহিব বিচাৰিছিল যদিও আৰক্ষীয়ে উভতাই পঠিয়াইছে। আৰু আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত প্ৰশাসনে কৰা সম্পূৰ্ণ ব্যৱস্থা কৰা হৈছে যাতে এই লোকসকলে ইতিমধ্যে ভংগ কৰিব নোৱাৰে কোনো নিয়ম। আৰু স্বাস্থ্য বিভাগৰ লগত জড়িত ৰোগীসকলৰ লগতে চৰকাৰী কৰ্মচাৰী ব্যক্তিগত খণ্ডত নিয়োজিত কিছু কৰ্মচাৰীসকলক ইয়াৰ দ্বাৰা ৰেহাই দিয়া হৈছে। আৰু উল্লেখযোগ্য যে পৰিস্থিতি উন্নতি কৰাৰ বাবে চৰকাৰে কিছুমান পূৰ্বে আন্তঃজিলা যাতায়াত বন্ধ কৰি দিছিল। আৰু যিহেতু অসমৰ প্ৰায় অঞ্চলতে কৰোণা সংক্ৰমণ দেখা দিছে আৰু বৰ্তমানলৈকে ৰঙিয়া 37 গৰাকী কোভিড আক্ৰান্ত হৈছে আৰু মৃত্যুৰ পৰা বিপৰীতে প্ৰায় 1700 লোক আক্ৰান্ত হৈছে। আৰু সেইবাবে দোকান পোহাৰ খোলাৰ ক্ষেত্ৰত আৰু গাড়ী চলাচলৰ ক্ষেত্ৰত ইতিমধ্যে নতুন নিয়ম জাৰি কৰিছে ৰাজ্য চৰকাৰৰ প্ৰশাসনে আৰু সেইবাবে কঠোৰ হৈ পৰিছে ৰাজ্যৰ প্ৰশাসন। কিন্তু যদি ইতিমধ্যে এইকেইখন জিলাত যিসমূহ জিলাত কোভিডৰ পৰিস্থিতি উন্নতি ঘটা নাই সেইসমূহ জিলা ইতিমধ্যে লকডাউনৰ দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু বাকীসমূহ জিলা আনলক কৰি দিছে দোকান খোলাৰ সময় খাদ্যান্ন ইতিমধ্যে শিথিল কৰিছে। ইয়াৰ পাছত এই মুহূৰ্তত আন এটাই বহুতে ডাঙৰ খবৰ এটা মুকলি হৈছে, এটা বিগ ব্ৰেকিং নিউজ। কিয়নো এতিয়া অসম আৰক্ষীৰ সলনি হৈছে আৰু তাৰ লগতে এইগৰাকী পথাক গুলিবিদ্ধ কৰিছে অসম আৰক্ষীয়ে। মৰিগাঁও জঘন্য নাবালিকা ধৰ্ষণ আৰু হত্যাৰ অপৰাধী পথাক ওৰফে শ্বহীদ আৰু এডক ইতিমধ্যে আৰক্ষীৰ গুলিত আহত হৈছে। আৰু ইতিমধ্যে মৰিগাঁও আৰু বালিডুঙাৰ জঘন্য ধৰ্ষণকাৰী শ্বহীদ আলী ওৰফে পথাক গুলিবিদ্ধ হয় অসম আৰক্ষীৰ হাতত। আৰক্ষী জিম্মাৰ পৰা পলাবলৈ চেষ্টা কৰি গুলী চালনা কৰে আৰক্ষীয়ে। আৰু বৰ্তমান গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত GMCত চিকিৎসাধীন হৈ আছে ধৰ্ষণকাৰীটো। আৰু তদন্তৰ বাবে ঘটনাস্থলীলৈ আৰক্ষীয়ে লৈ গৈছিল শ্বহীদ আলীক, কিন্তু চেক বুজি পলাবলৈ চেষ্টা কৰিছিল বলৎকাৰটোৱে। লগে লগে আৰক্ষীয়ে ভৰি লৈ লক্ষ্য কৰি গুলী চালনা কৰে। শ্বহীদ আলীৰ দুখন ভৰিত দুটা গুলী লাগি পৰে যায় আৰু তাৰপিছতে তেওঁক চিকিৎসালয়লৈ নিয়া হয়। উল্লেখযোগ্য যে 20 জুনত এগৰাকী 9 বছৰীয়া কন্যা ধৰ্ষণ কৰি পিছত হত্যা কৰিছিল শ্বহীদ আলীয়ে। আৰু তাৰপিছতে এই জঘন্য ঘটনাৰ পাছতে সমগ্ৰ অসম চাঞ্চল্যকৰ সৃষ্টি কৰিছিল এই ঘটনাৰ বাবে। আৰু ইতিমধ্যে সকলোৱে ফাঁচি আৰু গ্ৰেপ্তাৰ দাবী কৰিছিল, কিন্তু তাৰপাছতে অসম আৰক্ষী তৎপৰতাত গ্ৰেপ্তাৰ কৰিছিল। আৰু গ্ৰেপ্তাৰ কৰাৰ পাছত ঘটনাস্থলীত উপস্থিত লৈ গৈছিল তদন্তৰ